三。মার্শিয়াল আর্টৰ প্ৰশিক্ষণ দিবৰ কাৰণে ৰূপক চৌধুৰী আৰু ৰূপক ৰাজবংশী আৰু বিভাস চৌধুৰী তেখেতসকলে আসাম অলিম্পিকৰ তৰফৰ পৰা ইয়ালৈ আহিছে আৰু তেখেতসকলে আমাক প্ৰশিক্ষণ দিছে আমাৰ যুৱক যুৱতী ছাত্ৰ ছাত্ৰীসকলক এই অনুষ্ঠানটোত আমাৰ ত্ৰিশূল ভূঞা তেওঁ বহুত দিনৰ পৰা এই ইয়াৰ উদ্যোগ লৈ আছে আৰু তেওঁৰ এই উদ্যোগৰ কাৰণে এইখিনি একত্ৰিত হৈছে আমি কলিয়াবৰ ক্ৰীড়া সন্থাৰ তৰফৰ পৰা বা বিধায়ক হিচাপে এই গোটেই কথাটোত সহযোগো কৰিম আৰু তেওঁলোকক ইয়াৰ আনুষ্ঠানিক ৰূপ দি যাতে এইখিনি আগবাঢ়ি যাব পাৰে কাইলৈ যাতে আমাৰ কলিয়াবৰ ডিষ্ট্ৰিক্ট নামে তেওঁলোকে কম্পিটিশ্যন নামিব পাৰে নিজৰ পৰিচয়ৰে এই ব্যৱস্থাটো আমি কৰিম আজি 6 তাৰিখ আজি আমাৰ কলিয়াবৰত ব্ৰাদাৰ্ছ ফাইট ক্লাবৰ আণ্ডাৰত এনুৱেল কাৰাটে চামাৰ কেম্প আৰু লগতে দুদিনীয়া কাৰ্যসূচীৰে বেল গ্ৰেডিং এক্সামিনেশ্যন অনুষ্ঠিত হৈছে আৰু এই অনুষ্ঠানত আমাৰ ব্ৰাদাৰ্ছ ফাইট ক্লাবৰ প্ৰায় 80 ষ্টুডেণ্টে ইয়াত পাৰ্টিচিপেট কৰিছে আৰু এই ছাত্ৰ ছাত্ৰীসকলৰে পৰা আপোনাৰ যিটো অহা আসাম অলিম্পিক এছ'চিয়েশ্যনৰ ডিষ্ট্ৰিক্ট লেভেল চেম্পিয়নশ্বিপ তালৈও ইয়াৰ পৰাই ছিলেকশ্যন কৰা হ'ব আৰু বৰ্তমান আমাৰ ছাত্ৰ ছাত্ৰীসকলে ভাল পাৰদৰ্শিতা দেখাবলৈ সক্ষম হৈছে এই দুদিনীয়া ট্ৰেইনিং কেম্পত ট্ৰেইনিং দিবৰ বাবে আমাৰ গুৱাহাটীৰ পৰা 2 গৰাকী অসম অলিম্পিক এছ'চিয়েশ্যন আণ্ডাৰ ষ্টেট লেভেল কোচ আৰু 2 জন গোলাঘাটৰ পৰা ইয়াত উপস্থিত হৈছেহি আৰু এই দুদিনীয়া কাৰ্যসূচী অহাকালি সন্ধিয়া 9 বজালৈকে অনুষ্ঠিত হ'ব কলিয়াবৰত আৰু আশা কৰোঁ এনেদৰেই আমাৰ কলিয়াবৰবাসী ৰাইজে নিজৰ সহায় আৰু সহযোগিতা আগবঢ়াওক লগতে নিজৰ পৰিৱেশটো কাৰাটে যিহেতু আজিকালি স্পৰ্টছ বহুত পাৰ্ট হয় লাইফৰ তো আশা কৰোঁ সকলোৱে কাৰাটে ইণ্টাৰেষ্টেড হ'ব আৰু আগুৱাই যাব এই মাৰ্চিয়েল আৰ্টৰ প্ৰশিক্ষণ দিবৰ কাৰণে ৰূপক চৌধুৰী আৰু ৰূপক ৰাজবংশী আৰু বিভাস চৌধুৰী তেখেতসকলে আসাম অলিম্পিকৰ তৰফৰ পৰা ইয়ালৈ আহিছে আৰু তেখেতসকলে আমাক প্ৰশিক্ষণ দিছে আমাৰ যুৱক যুৱতী ছাত্ৰ ছাত্ৰীসকলক এই অনুষ্ঠানটোত আমাৰ ত্ৰিশূল ভূঞা তেওঁ বহুত দিনৰ পৰা এই ইয়াৰ উদ্যোগ লৈ আছে আৰু তেওঁৰ এই উদ্যোগৰ কাৰণে এইখিনি একত্ৰিত হৈছে আমি কলিয়াবৰ ক্ৰীড়া সন্থাৰ তৰফৰ পৰা বা বিধায়ক হিচাপে এই গোটেই কথাটোত সহযোগো কৰিম আৰু তেওঁলোকক ইয়াৰ আনুষ্ঠানিক ৰূপ দি যাতে এইখিনি আগবাঢ়ি যাব পাৰে কাইলৈ যাতে আমাৰ কলিয়াবৰ ডিষ্ট্ৰিক্ট নামে তেওঁলোকে কম্পিটিশ্যন নামিব পাৰে নিজৰ পৰিচয়ৰে এই ব্যৱস্থাটো আমি কৰিম